करोता कृष्णा सक्रांता कामकौती जीता जगतां पालको धात्य देवा उद्धव साधुबान्धव उद्धव साधुबान्धव उद्धव साधुबान्धव प्रवेश राखें धरा ताल एक ताल देखा
देवकी नंदनायश नंदा गोपा कुमाराय गोविंदाय नमो नमः गोविंदाय नमो नमः गोविंदाय नमो नमः गोविंदाय नमो नमः बांधव उद्धव मोर प्रभु विश्व ब्रह्मांडरे बिरंदिया সংসার আমারে সৃষ্টি प्रभु কল্লোলিত মায়ার প্রভাবে আবৰি থাকো ব্ৰহ্মাণ্ডৰ প্ৰতিটো জীৱ प्रभु সত্য ত্ৰেতা দ্বাপৰ আৰু কলি এই চাৰিও যুগৰ ভিতৰত কলি যুগত জীৱৰ মুক্তিপথ সুগম হোৱাৰ হেতুকে प्रभु জ্ঞানীসকলে সকলোৰে ভিতৰত কলি যুগকে শ্ৰেষ্ঠ যুগ বুলিছে प्रभु এই যুগত আমারে শ্রবণ কীর্তন ভকতি কৰি জীৱই লভিব মুকুতি प्रभु পান্থপুত্র प्रभु তুমি মোৰ অতিকে আপোন प्रभु অতিকে পৰম प्रभु তোমাৰ অন্তৰত আমাৰ প্ৰতি যে প্ৰীতিভাৱৰ জন্ম হ'ল प्रभु তাৰ ফলতে আজি তুমি আমাৰ পৰম বান্ধৱ प्रभु পান্থপুত্র प्रभु তোমাৰ অন্তৰত যে নিৰ্মল আত্মাই ঠাই পাইছে হে নিৰ্মল আত্মাও আমাৰে আগে प्रभु পান্থৱ উদ্ধৱ प्रभु বৰ্তমান দ্বাপৰৰ ৰাজত্বকাল লাহে লাহে অৱসান হৈ আহিছে प्रभु দ্বাপৰৰ আৰু বেছি দিন ৰাজত্ব নাই পান্থৱ प्रभु নাই দ্বাপৰৰ অন্তত কলিয়ে পিৰিব সমগ্ৰ ধৰা নিত্য নৈমিত্তিক জাতি ধৰ্ম সকলোবিলাক শেষ কৰি পেলাব কলিয়ে তেতিয়া তোমাৰ পৰম ভক্তগণৰ অৱস্থা কি হ'ব প্ৰভু কি হ'ব দুষ্টক দমন আৰু সন্তক পালন কৰাটোৱে আমাৰ কৰ্তব্য পান্থপুত্র প্ৰভু সৌৱা চোৱা বিজুলীয়ে কেনেদৰে কৰিছে অংকন ৰেখাৰ চকা মকা মেঘৰ আঁৰত লুকাই সিঁচিছে হীৰাম ধেনু হাততে ৰং সঁচা প্ৰভু আমিও তেনেদৰে ভকতৰ আঁৰত লুকাই প্ৰভু সুন্দৰে সাজিছো এই ধুনীয়া ধৰা প্ৰভু যিজনে পুত্ৰৰ দ্বাৰা
দেহকে সমন্ত বুলি মোহত অন্ধ হৈ আমাৰ সেৱাৰ পৰা বঞ্চিত থাকে তেনেলোকৰ কোনো কালে দুখ ভয় নুগুচে সকলে আমাৰ সেৱাত সকলো দুখৰ হৰণ হয় যি আমাৰ সেৱাত সুখ পায় তাকে অত্যন্তে সুখ বোলে পান্থ বুদ্ধ প্ৰভু কলিকালত আমাৰ শ্ৰৱণ কীৰ্তন ভকতি কৰা সকলৰ কোনো বিঘিনি নহয় পান্থ প্ৰভু তোমাৰ অনন্ত অপাৰ মহিমা তাক আমি নোৱাৰিম বুজিব মানৱ ৰূপ ধৰি শ্ৰীকৃষ্ণৰ অৱতাৰ হৈ আহি আছা সংসাৰৰ মধ্যে প্ৰভু দিনহীন উদ্ধৱক তোমাৰ কৰোণাৰ বিনে অন্য সম্পদ নালাগে কোকে পান্থ বুদ্ধ প্ৰভু আমি সংসাৰ কৰিলো বৃত্তি প্ৰভু ধৰ্ম অৰ্থ কাম মুখ্য আশ্ৰয় কৰি গৃহাশ্ৰম ধৰ্ম আচৰণ কৰি প্ৰভু আমিও বহু পুত্ৰৰ গৰাকী হলো এই যতুগণৰ জন্মৰ কথা কওঁ প্ৰভু পূৰ্বত যিবোৰ দাৰুণ দৈত্য আছিল আৰু দেৱাসুৰৰ যুদ্ধত পাৰে পাৰে পৰাজিত হৈ নিহত হৈছিল প্ৰভু সেইবোৰ আহি আজি মনুষ্য ৰূপত জন্ম লৈ বৈষ্ণৱসকলক বিঘিনি ঘটাইছিল প্ৰভু সেই সকলক নিৰ্মূল কৰিবলৈ প্ৰভু আমাৰ এই দেশত অসংখ্য দেৱতা আহি এই যদুবংশতে জন্ম হৈছিল প্ৰভু তেওঁলোকৰ মন সদায় আমাতেই আছিল কিন্তু তেওঁলোকে আমাৰ প্ৰকৃত স্বৰূপ জানিবলৈ সক্ষম হোৱা নাছিল পান্থ প্ৰভু আমাক তেওঁলোকৰ মাজৰে এজন বুলি ভাবি প্ৰভু সাধাৰণ ৰূপত জ্ঞান কৰি আছিল পুনৰ তেওঁলোকক যদুবংশৰ ধ্বংসৰ চলেৰে প্ৰভু পৰম মুক্তি কৰিম প্ৰদান প্ৰভু পান্থ বুদ্ধ প্ৰভু কলি অহাৰ লগে লগে কলিয়াৰ লগে লগে সমগ্ৰ বিশ্ব ব্ৰহ্মাণ্ড প্ৰভু অন্যায় নাই অত্যাচাৰ প্ৰভু উৎপীড়নে ভৰি পৰিব প্ৰভু আমিও আৰু বেছি দিন নাথাকিম এই দ্বাৰকাত
লগত লৈ যাবা প্ৰভু অংহাৰিলে এইটো যদুবংশ আমাৰো যে কাৰ্য নাথাকিব ইয়াত যে কৰ্মৰ কাৰণে আমি আহিছিলোঁ প্ৰভু সেই কৰ্ম হ'ল সমাপন প্ৰভু আমি যোৱা মাত্ৰেই ঘটিব প্ৰমাণ প্ৰভু কেন জানি তুমি থাকিবা ইয়াত নাই প্ৰভু তইও গুচি গ'লে একেলগে প্ৰভু ঘটিব অনৰ্থ প্ৰভু আমি যোৱা দেখি কলিয়ে পিৰিব সকলোকে নাই প্ৰভু তুমি প্ৰভু মাত্ৰ মোতেই চিত্ৰ দি প্ৰভু পৃথিৱীত পৰ্যটন কৰি ফুৰিবা প্ৰভু জ্ঞান বিজ্ঞান তদং ৰহস্য সকলোৰে পাৰ্থক্য বুজাই প্ৰভু ভক্তিৰ বীজ সিঁচি প্ৰভু পৰ্যটন কৰিবা সমগ্ৰ জগত তেতিয়াহে তোমাৰো আমাৰো জীৱন হ'ব অতি মধুময় প্ৰভু আহা হে পান্থ প্ৰভু এটি ক্ষণে ভকতিৰ বেশ মন্ত্ৰ তোমাক দিও ছটিয়াই আহা হে পান্থ প্ৰভু আহা পান্থ প্ৰভু পান্থ প্ৰভু ईश्वर परम ब्रह्म सच्चिदानंद विग्रह अनादि रुधिरो गोविंद सर्वकारण सर्वकारण कारण सर्वकारण कारण দয়াময় তোমাৰ যি লীলা তাক আমি নোৱাৰিম খন্দাব বলা উদ্ধৱ প্ৰভু নিজ কৰ্তব্যত অগ্ৰসৰ প্ৰভু